মোৰ মৰ্ম ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ আজি মাতৃভাষা পাঠ আছে সকলোৱে উলিয়াই লোৱা মাতৃভাষা আজি মই তোমালোকৰ অলপ যুক্তাক্ষৰৰ কিছুমান কথা দেখুৱাম তোমালোকৰ পৰীক্ষা দিয়া সংক্ৰান্তটো দেখুৱাম আৰু তোমালোকে যুক্তাক্ষৰটো গঠন কৰোঁতে কেনেকৈ কৰিব লাগিব সেই সম্পৰ্কত অকণমান দেখুৱাম বহুতো অলপ খেলি মেলি আছে খেলি মেলি হোৱাটো স্বাভাৱিক কাৰণ বহুত দূৰ দূৰৰ পৰা শিকাটো অতি কঠিন যি হওক আজি আৰু অকণমান চেষ্টা কৰি চাব খুজিছোঁ সকলোৱে মন কৰিবাচোন কথাবিলাক এতিয়া মই দেখুৱাম তোমালোকে চেষ্টা কৰি চাবা প্ৰথমতে মই তোমালোকক মৰ লগত কৰযুক্ত হোৱা কথাটোকে অলপ দেখুৱাওঁ চাবা এই ইয়াতে দেখুৱাইছোঁ তোমালোকে নিশ্চয় দেখিছা এইখন মই চাবাচোন অকণমান এই পৰীক্ষাটো দিছিলোঁ এই মৰ লগত গ যোগ কৰ ক দিছিলোঁ হয়নে এইটো দিছিলোঁ গ যোগ কৰ মনত আছানে তোমালোকৰ পেপাৰখন চাবা সকলোৱে এইটো বৰ্ণ সংযোগ কৰি এটাকৈ শব্দ গঠন কৰিবলৈ দিছিলোঁ এইটো এইটো এই শব্দটো তোমালোকে বহুতে কি কৰিছা এনেকৈ কৰি পেলাই এনেকৈ কৰি এনেকৈ গঠন কৰিছা এইটো এইটো এনেকৈ নহ'ব এইটো এনেকৈ এনেকুৱা নহ'ব এইটো গঠন কৰিব তোমালোকে কেনেকৈ লাগিব ইয়াৰ লগত আমাৰ প্ৰথমতে মাত্ৰাডাল দিব লাগিব কাৰণ কাৰণ ক মাত্ৰা আছে ওৰ এক ৰূপ সলনি হয় সম্পূৰ্ণ সলনি হয় সেইকাৰণে আমাৰ মাত্ৰাডালো নাইকিয়া হৈ গ'ল আৰু ইয়াত এই ক আমি এইকণহে পাম এইকণ এইকণ দিলে আমাৰ ক কি উঙ আছে বুলি ধৰি ল'ম এইকণ এইকণে আমাক গ বুজাব উঙ এইকণে আৰু এইখিনিতে আমি ক আছে বুলি দেখিম এইখিনিত ক বুজি পালানে কেনেকৈ আহিলে ইয়াৰ গৰ পৰা আমি এইকণ পালোঁ চোৱা এইকণ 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 দিবা এইকণ দিলে আমি গ বুলি জানিম আৰু যোগ ক ইয়াৰ লগত কটো যোগ কৰিব লাগিব ক তাৰমানে চাবা আকৌ এইয়া এনেকৈহে হ'ব এইকণে আমাৰ এই বস্তুটোৱে উঙ বুজাব আকৌ দেখুৱাইছোঁ বুজি পাবলৈ চাবা মাত্ৰা দিবা প্ৰথমতে দি এইকণ দিবা এইকণে আমাৰ উঙ বুজাব উ একেবাৰে ৰূপ সলনি হ'ল বুলি কৈছে আমি পাইছোঁ ম একেবাৰে ৰূপ সলনি কৰি পেলাই নিজৰ ৰূপত নাথাকে আৰু এইখিনিত আমাৰ কি যোগ কৰিব লাগিব আমি কটো এইখিনিত আমি কটো যোগ কৰিব লাগিব তাৰমানে এই ক আহি পেলাই এইখিনিত লগ লাগি যাব সিয়া এইটো আমাৰ উঙই কৰা অংক আকৌ গৰ লগত চাবা দেই গ এনেকৈ এয়া গ কিছুমানে এইটো এনেকৈ লিখি থৈ দিছাই দেই এইটো নহ'ব এইটো একেবাৰে নহ'ব এইটো কি কৰিব লাগিব তোমালোকে এই ও যোগ গ সমান এই ওৱৰ আকৌ এইকণহে আহিলে এইকণ আৰু নাই আৰু আৰু তলৰখন গ গড়ো সলনি হ'ল গৰু ৰূপ একেবাৰে নিজৰো সলনি হৈ বেলেগ হৈ গ'ল দেখিবলৈ এয়া এনেকুৱা এনেকৈ হ'ব তেতিয়া এইটো উঙ্গ অংগ আৰু যুক্তাক্ষৰ যেতিয়া গঠন কৰিবলৈ দিয়ে তেতিয়া যুক্তাক্ষৰটো গঠন কৰি দেখুৱাবই লাগিব এনেকৈ আৰু তোমালোকে কিছুমানে কি কৰিছা এনেকৈ দেখুৱাইছা শব্দ বনাবলৈ যে কৈছোঁ তেতিয়া যে তোমালোকে লিখিছা যে অংক অংক বুলি লিখোঁতে তোমালোকে অংক শব্দটো বনা সাজোঁতে তোমালোকে এনেকৈ সাজিছা এই দেই এই এইদ শব্দ যেতিয়া যুক্তাক্ষৰৰ পৰা শব্দ সাজিবলৈ দিয়ে এইটো কিন্তু নহ'ব অনুচাৰ হয় হয় যুক্ত হ'লে অনুচাৰ কৰিও পাৰি কিন্তু যুক্তাক্ষৰ গঠন কৰিবলৈ দি দিয়াৰ লগে লগে তোমালোকৰ কিন্তু নহ'ব যুক্তাক্ষৰতহে গঠন কৰি দেখুৱাব লাগিব বাক্যৰ মাজত হ'ব কিন্তু যুক্তাক্ষৰ গঠন কৰোঁতে নহ'ব বহুতে এইটো এইদ শব্দ সাজিছে কাৰণে মই কাটিছোঁ বুজি পাইছানে এতিয়া বাৰু আকৌ চাবা এতিয়া সেই সেইদিনা তোমালোকক সুধি শিকাইছিলোঁ নিয় যোগ প্ৰথম চ এই পাঠটোত থকা এয়া তোমালোকৰ প্ৰথম চ পাঠটো উলিওৱা এয়া এয়া নিয়ৰ যোগ প্ৰথম চ তেতিয়া তাত তোমালোকে কি কৰিছা এই মই যুক্তাক্ষৰো দিলোঁ আখৰটোও দিলোঁ তোমালোকৰ আকৌ যে যেতিয়া লিখি পঠিয়াইছা লিখাখিনি মই চাইছোঁ সমূহীয়াকৈ উত্তৰটো দিছোঁ লিখাখিনি যিখিনি শব্দ অৰ্থ দিওঁ সেইখিনি খুব ধুনীয়াকৈ মোবাইলৰ পৰা চাই পেলাই লিখিবা আকৌ লিখি নপঠিয়াবা আকৌ লিখি পঠিয়ালে ভুল হয় এটা এটাকৈ চাই পেলাই তাৰ পৰা মোবাইলৰ পৰা চালেই হ'ব এতিয়া চাবা দেই তোমালোকে এই নিয়টো লিখোঁতে নিয়ম এনেকৈ দিলা এনেকৈ দিলা এনেকৈ এনেকৈ দিয়াৰ পিছত আকৌ প্ৰথম চৰ কাৰণে আমি কিমান আহিম জানানে মাতটা নিদিবা কিন্তু ইয়াত মাতটা নালাগে কাৰণ নিয়টো স্পষ্ট হৈ গৈছে যে নিয়ৰ ওপৰত মাত্ৰা নাথাকে এয়া এনেকৈ এইকণহে আমাক প্ৰথম চুজাব এইডালে আৰু এইডালে আৰু একোৱেই নাপাওঁ আমি গোটেইকণ নিয় আৰু এই নিয়ৰ এই পিঠিত থকা এইটো এনেকৈ আহে চকৌ ইয়াতে সোমাব এয়া কিন্তু মাতটা নহ'ব দেই মাতটা নিদিবা এতিয়া চাবা কি কি পাম আমি চাই থা দেই এয়া আমাৰ নিয়ম আৰু প্ৰথম চোৱা আমি এইকণহে পালোঁ প্ৰথম চোৱা আমি এনেকৈ আনিব লাগিব এনেকৈ আনি এনেকৈ এইকণহে পালোঁ আৰু নিয়ম যোগ কৰপ আমি কি পালোঁ এইকণ এইকণ পিছত লগাই দিব লাগিব এয়া ইয়াত লগাব সেই লাগিব এতিয়া বুজি পাইছেনে মাত্ৰা নাথাকে মাত্ৰাডাল কেতিয়াও দিব নিদিবা মাত্ৰা দিলে তোমালোকৰ দন্ত ন হৈ যাব ভুল হৈ যাব বহুতে দন্ত ন বুলি নাভাবিবা এইটো নিয়ম নিয়ম আকৌ দেখুৱাইছোঁ এয়া চোৱা এনেকৈ এই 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 প্ৰথম চোৱা যেতিয়া আহিব প্ৰথম চ এনেকৈ আহিব আহি পেলাই এইকণ প্ৰথম চোৱাই বুজাব মই ইয়াতে যুক্ত হৈ আছোঁ সেনেকৈ এতিয়া কাঞ্চন হ'ব তেনেকৈ কাঞ্চন সিমান বুজিছা মই নাজানো আৰু দেই বুজিছানে বাৰু বুজি পাইছানে ঠিক আছে বুজিব পাৰিছানে বাৰু কাঞ্চনটো লিখোঁতে এনেকৈ তোমালোকৰ মই শব্দ অৰ্থখিনি চাইছোঁ মই দিয়া সেইখিনি আকৌ তোমালোকে লিখি পঠিয়াই দিছা সেই তেতিয়া পঠিয়াই দিওঁতে মই দেখিলোঁ তোমালোকে কাঞ্চনৰ ওপৰত মাত্ৰা দিছা এইটো দন্ত ন বুলি ভাবিছা দন্ত ন নহয় নিয়ম নিয়কণ মাত্ৰা নাথাকে বুজিলা আৰু এইকেইটাত মাত্ৰাটো কিহৰ কাৰণে থাকে ৰূপটো সম্পূৰ্ণ সলালে নহয় একোৱেই নাই কৰত মাত্ৰা থাকিব সেইকাৰণে মাত্ৰা দিবই লাগিব বুজিলা দুইটা আখৰে মাত সম্পূৰ্ণ সলনি হৈ যোৱাৰ কাৰণে মাত্ৰা হ'ল এতিয়া তোমালোকৰ কিবা খেলি মেলি থাকিলে মোক জনাবা আৰু শব্দৰ মাজত যেতিয়া গঠন কৰিবলৈ থাকে যুক্ত আখৰ দিওঁ তাত কিন্তু কেতিয়াও অনুচাৰটো ব্যৱহাৰ কৰি শব্দ গঠন নকৰিবা যে ওমৰ যোগ কৰৰ লগত যুক্ত যুক্তাক্ষ গঠন কৰা আৰু শব্দ সাজা সেইদিন শব্দটো তোমালোকে এইটো লগাই সাজিব লাগিব হেই অনুচা কিন্তু নিদিবা শব্দ সাজোঁতে বাক্যত দিব পাৰিবা কিন্তু শব্দ গঠনত নিদিবা ঠিক আছে তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকল আমি দ্বিতীয় শ্বটো পঢ়িম এতিয়া তোমালোকে মোৰ এই দেখুৱাকণ যদি পাৰা অকণমান চেষ্টা কৰি চোৱাচোন সকলোৱে বহুত কঠিন শব্দৰ কাৰণে মই পুনৰ তোমালোকক আকৌ দেখাইছোঁ